নমস্কাৰ, মোৰ নাম শ্ৰী ভাইটি দলে। মই পূবতেলাহী উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক পাছ কৰিছোঁ। তুমি কি কি বিষয়ত লেটাৰ পালা? মই 5খন ছাবজেক্টত লেটাৰ পাইছোঁ, অসমীয়া, ইংৰাজী, সমাজ বিজ্ঞান, তাৰপিছত এইটো বিজ্ঞান, ভূগোল। 5টা বিষয়ত লেটাৰ পালা? মই দিনতে পঢ়োঁ প্ৰায়ভাগ। আমি তোমাৰ ঘৰত লাইট দেখা নাই, তুমি কেনেকৈ পঢ়িছিলা? কাৰেণ্টৰ ব্যৱস্থা নাই, তুমি কেনেকৈ পঢ়িছিলা? কাৰেণ্টৰ ব্যৱস্থা নাই কাৰণে আমাৰ স্কুলৰ সন্মুখত এখন চৰকাৰী লাইট আছে। কেতিয়াবা তাতে গৈ পঢ়োঁ, নহ'লে ৰাতি শুই থাকোঁ ভাবি ভাবি, তাৰপিছত দিনতে পঢ়োঁ। দিনত কেনেকৈ পঢ়িছিলা? দিনত কেতিয়াবা ঘৰত পঢ়োঁ, কেতিয়াবা গছৰ তলৰ ছাঁত পঢ়োঁ, তাৰপিছত পঢ়াই পঢ়াই কেতিয়াবা ঘূৰি পঢ়োঁ। তুমি এতিয়া স্কুলৰ ছাৰ বাইদেউসকলক কি ক'ব বিচাৰা? স্কুলৰ ছাৰ বাইদেউসকলে মোক যথেষ্ট সহায় কৰিছিলে। কেতিয়াবা ছাৰ বাইদেউসকলে আমাৰ ৰুমলৈ আহিছিলেও মোক এইটো পঢ়া শুনাৰ খবৰ ল'বলৈ, আৰু কেতিয়াবা শিকাই পিনি গৈছিলেগৈ। ব্যক্তিগত টিউশ্যন লৈছিলা নেকি? মই নাই লোৱা। নিজে পঢ়িছিলা? এতিয়া তোমাৰ কি হোৱাৰ সপোন আছে, কি হ'ম বুলি ভাবিছা? এতিয়া মই IPS অফিচাৰ বা APSC অফিচাৰ হ'ম বুলি ভাবিছোঁ। বিচাৰোঁ ছাৰ, আমাৰ বহুত দুখীয়া, আৰ্থিক দিশত আমাৰ বহুত পিছপৰা, সেইকাৰণে আমি এইটো সদাগৰী ব্যক্তিসকলে যদি সহায় কৰে তেতিয়া আমি অধিক সুখী হ'ম। নমস্কাৰ ছাৰ, মোৰ ল'ৰাটো যেনে তেনে আৰু ছাৰ পঢ়াইছোঁ আৰু। এইটো আমাৰ গোট ইচাকটা গামচুকত আমাৰ গোট, ইয়াত যেনে তেনে লোকৰ পৰা এইটো কিবা পূজা এটা বনাই পিনি ছাৰ ল'ৰা দুটাটোক পঢ়ুৱাইছোঁ। তাৰপৰা এইটো হাঁহ কুকুৰা তেনেকৈ পুহি পিনি যেনে তেনে ল'ৰা দুটাটোক পঢ়ুৱাই আছোঁ। অঁ ছাৰ, বিচাৰোঁ সহায় কৰে ছাৰহঁতে, তেতিয়া আপুনি ভাল পাব। হয় ছাৰ। আপোনাৰ ঘৰত মানুহ কিমান? আমাৰ ঘৰত ছাৰ চাৰিজন ছাৰ। চাৰিজন?